বছৰৰ দ্বিতীয়টো বানে মৰিগাঁও জিলাৰ বহু গাঁৱত সংহাৰী ৰূপ ধাৰণ কৰাৰ ফলত বানপীড়িত ৰাইজৰ মাজত দুখে কোলাই পাছেৰে নধৰ অৱস্থা হৈছে। জিলা প্ৰশাসনে মন্ত্ৰী আমোলাই পৰিদৰ্শন কৰিবলগীয়া অঞ্চলসমূহত যিমান গুৰুত্ব আৰোপ কৰিছে তাৰ পৰিৱৰ্তে অন্যান্য বানাক্ৰান্ত অঞ্চলত সামান্যতম গুৰুত্ব আৰোপ নকৰাৰ ব্যাপক অভিযোগ উত্থাপন হৈছে। তাৰ মাজতে জিলা স্বাস্থ্য বিভাগৰ চিকিৎসক বিষয়া কৰ্মচাৰীসকলে বানাক্ৰান্ত অঞ্চলসমূহৰ শিবিৰসমূহত স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছে। বিশেষকৈ খান্দাজান, বিলৰমূৰ, শিঙিমাৰী, মৰাকলং, তৰাণী, কলবাৰী, এজাৰবাৰী, দমাল, বাকৰি, চাপৰি আদি গাঁৱত বৃহস্পতিবাৰে স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰিছে। আমাৰ আচলতে যিটো মানে ডিষ্ট্ৰিক্টৰ প্লেন আছিলে, যিকোনো ফ্লাডৰ সময়ত আমি কেনেকৈ কণ্ট্ৰল কৰিম, কেনেকৈ মেনেজ কৰিম, সেইটো এটা আমাৰ নিৰ্দিষ্ট প্লেন আছিলে। সেইমতে দি আমাৰ কামখিনি হৈ আছে, কিন্তু আজি আমি ডিষ্ট্ৰিক্টৰ পৰা চুপাৰভাইজ কৰিছোঁ, বিশেষকৈ শিঙিমাৰী এৰিয়াটো। শিঙিমাৰী এটা আমি 1435 মেম্বাৰ্ছ আছে, এইখিনি ইনমেট, সেইখিনি আমাৰ তাৰমানে ৰিলিফ কেম্প হিচাপে নাই, সেইখিনি আছে আপোনাৰ ডিষ্ট্ৰিবিউচন চেণ্টাৰ আৰু টেম্পৰৰি চেণ্টাৰ এনেকুৱাকৈ আছে। তেনেকৈ ইয়াতো আহিছোঁ, ইয়াতে খণ্ডজানত কিমান মানুহ আছে সেইখিনি আমি এছেছ কৰিম, কিন্তু তাতে মেডিকেল টীম দিছোঁ, মেডিকেল লাইনটো আমাৰ ঠিকে আছে। কিন্তু তাত কিছুমান অসুবিধা দেখিলোঁ, সেইটো হ'ল কি মলমূত্ৰ ত্যাগ কৰাৰ যিটো সুবিধা সেইটো নাই দিয়া, আৰু বহুত তাৰমানে লেডিজ আছে, সৰু ছোৱালী আৰু তাৰমানে মাইকী মানুহ আছে, যিখিনিৰ কাৰণে চেনিটেৰি নেপকিনৰ প্ৰয়োজন আছে। সেইটো এটা বহুত ডাঙৰ অসুবিধা এটা, আমি এটা পাৰ্চেছ কৰিম এতিয়া। আজি তাৰমানে ডি চি ছাৰক কম কৰিবলৈ আমি কিছুমান এন জি অ' প্ৰভাইড কৰি আছিলোঁ চেনিটেৰি নেপকিন, আমি 1000 আমি ডিষ্ট্ৰিবিউট কৰিছোঁ, কিন্তু এতিয়া সেইটো আমাৰ লিমিটেশ্যন আহি গৈছে। আমি পাৰিলে এইটো ডিজাষ্টাৰ মেনেজমেণ্টৰ পৰা কিনিবৰ কাৰণে এটা এপিল দিম। আজি সেইটো এটা বস্তু, আৰু এটা বস্তু হৈছে কি, ইয়াতে যদিও টিউবৱেল কিছুমান আছে মাজে মাজে আগতে বনোৱা, সেইবিলাক তাৰমানে ধৰি লওক ইমান হাইজিনিক লগা নাই, আৰু যদি তাৰমানে পানীটো আমি খোৱা পানীটো যদি তাৰমানে পাউচ PHC পৰা দিব পাৰোঁ সেইটো এটা চেষ্টা কৰিম। বাকী মেডিকেলৰ ষ্টক পজিশ্যন আমাৰ ভালেই আছে, যিকোনো আমাৰ মেডিচিন আছে আৰু দৰকাৰ হ'লে আমি পাৰ্চেছ কৰিব পৰাত আছোঁ, আৰু মেন পাৱাৰ আছে, গতিকে আমাৰ অসুবিধা নাই। এতিয়া ধৰি লওক একিউটলি যেতিয়া এটা ডিজাষ্টাৰ হয় সেইখিনি সময়ত আপোনাৰ কি হয়, ক'লৈ যাম, কি কৰিম, কোনপিনে যাম, এনেকুৱা হয়, কিন্তু এতিয়া আমি লাহে লাহে চম্ভালি লৈছোঁ আৰু আশা কৰিছোঁ আমি চম্ভালিব পাৰিম। ভাল কথা সুধিছে, মই ক'ব লাগিছিলে আপোনাক, আমাৰ যিখিনি তাৰমানে ডেলিভাৰী এতিয়া হ'বলগীয়া আছে, যিবিলাকৰ আছে নিয়েৰেষ্ট ডেলিভাৰী, নাইবা আমি যিখিনি মানুহ হাই ৰিস্ক বুলি কওঁ, যিখিনি আমাৰ ৰিস্ক আছে, যিখিনি আছে সেইখিনি এনলিষ্ট কৰা আছে প্ৰত্যেকটো এৰিয়াত, প্ৰত্যেকটো হেল্থ ইনষ্টিটিউচনৰ আণ্ডাৰত যিমানখিনি আছে আমি সেইখিনি এনলিষ্ট কৰি থৈছোঁ আৰু কণ্টেক্ট নাম্বাৰ ৰাখিছোঁ আৰু কণ্টেক্ট কৰি আছোঁ। তেওঁলোকৰ যিকোনো অসুবিধা হ'লে আমি 100 টেষ্ট কৰি থৈছোঁ, আমি লগে লগে চিফ্ট কৰিম। আমাৰ হেল্পলাইন নাম্বাৰ আছে, কণ্ট্ৰল ৰুম নাম্বাৰ আছে, ডেস্ক হেল্পলাইন ডেস্ক নাম্বাৰ আছে, সেইবিলাক আমি জনাই দিছোঁ, আৰু চাইকল অফিচাৰসকলৰ লগত আমি কামখিনি একেলগে কৰি আছোঁ, আৰু ডিষ্ট্ৰিক্ট যিটো আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট তেওঁলোকে আমাক সহায় কৰি আছে। গতিকে এই গোটেইখিনি আৰু আপোনালোকৰ সাংবাদসেৱীসকলে যথেষ্টখিনি আমাক ইনফৰ্মেশ্যন দিয়ে, সেইখিনিও আমাৰ কামত আহিছে, গতিকে আশা কৰোঁ আমাৰ বস্তুখিনি ঠিকে থাকিব, মেনেজ কৰিব পাৰিম। থেংক ইউ ছাৰ, ঠিক আছে। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডু, ৰিপৰ্ট, নিউজ নেক্সট।